Amul, the taste of India presents Cut to Cut. Amul, the taste of India. Hoshuk Kurise. Indigo floor paint. Hokolu hohe. Bosor bosor sole. Aru, future of pressure cookers. দেউতা, আপুনি এনেকৈ চোৰৰ দৰে ঘৰৰ বাহিৰলৈ ওলাই গৈ খোৱাটো মোৰ কিবা ভাল লগা নাই। কাৰণ আপুনি এই ঘৰখনৰ মূল মানুহ আৰু আপোনাৰে মৌলিক অধিকাৰ নাই। কোনোবাই প্ৰতিবাদ কৰক নকৰক, মই কিন্তু আপোনাৰ ওপৰত হৈ থকা অত্যাচাৰ চাই থাকিব নোৱাৰোঁ। আপুনি এক মিনিট ৰওক। দেউতা, এইটো লওক। আপুনি আৰু ঘৰৰ পৰা বাহিৰলৈ ওলাই যাব নালাগে। এইটো খাই আপুনি ইউটিউবত মুভি চাব, গেম খেলিব, যি কৰে কৰিব, আৰু কিবা যদি প্ৰয়োজন হয় আপুনি মোক ক'ব, ঠিক আছে? গম পালি বেটা, এতিয়া মই দৰ্শকৰ পৰা অভিনেতা হৈ গলো। চাকা লাগা বুম বুম, কুস্তো গড়বড় হে, বহত হো গয়া। আন্টি, প্রবলেম তো কি? কি প্রবলেম? নহয়, বইল চিকেন গই, ড্রাই চিকেন হল কেনে কই, ডায়েটিং গই, ওভার ইটিং হল কেনে কই। কুস্তো গড়বড় হে, কুছ করনা পড়েগা। কুছ তো গড়বড় হে মামা। প্লিজ গোকুল, তোর ভয়ঙ্কর হিন্দিয়ে মোক আক্রমণ নকৰিবি। নহয় মানে মামা, রাবণ মামা, রাবণ মামা বৰকৈ শুনি আছো। এতিয়া রাম রাবণৰ যুদ্ধ হব যেন পাও। রাবণক ফোন কৰি ধমকি দিয়াটো উচিত নহব। সি অহা মানে নেক্সট 2 লাখ টকা অহা, আৰু তাক বাধা দিয়া মানে লক্ষীক বাধা দিয়া। শুন, সব প্লেনিং মতে গৈ আছে। এতিয়া আমাক এজনী ছোৱালী লাগে, দেখাত যেনেকুৱাই নহওক মাতটো ধুনীয়া হ'ব লাগিব। এইফালে আছো, থিয় হওক। কি কৰা? ছোৱালীজনী তোৰ সমান ওখ, তোৰ সমান, তোৰ কান্ধত পৰা হ'লেও হ'ব। বা হাঁহি এটা মাৰচোন। মামাই যে কি কয়! অঁ, সেইটোৱে, একদম তোৰ নিচিনা বুৰ্বকৰ হাঁহি হ'ব লাগিব। নহয় মামা, তেনেকুৱা নকৰিবা। তৰা মোৰ নহলেও মই তাক পাহৰিব পৰা নাই। মোক বেলেগ ছোৱালী নালাগে। হেই, তোৰ কাৰণে ছোৱালী বিচৰা নাই অ। এতিয়া আমাক এজনী ছোৱালী লাগে। তাই ফোন আহিলে ফোন ৰিচিভ কৰিব, আৰু মানুহ আহিলে মানুহৰ লগত কথা পাতিব। এক্সকিউজ মি, হেল্ল', আপোনাক মই কিদৰে সহায় কৰিব পাৰোঁ? হেল্ল', হয় হয়, মই ওলাইছোঁ দিয়ক। নাই নাই, আপুনি আমাৰ ঘৰলৈ আহিব নোৱাৰে। আপোনাক ছাৰৰ বাহিৰে বেলেগে নাজানে নহয়। অ', আপোনাৰ ঘৰত অসুবিধা হ'ব নেকি? এটা কাম কৰোঁ দিয়ক, মই নেহেৰু পাৰ্কৰ সন্মুখত ৰৈ থাকিম, আপুনি আধা ঘণ্টামানৰ ভিতৰত পোৱাকৈ আহিব। বা, বিয়াৰ পাছত আজিলৈকে ৰাম আৰু ময়ে নেহেৰু পাৰ্ক যোৱা নাই। এওঁ আকৌ ইটো বয়সত নেহেৰু পাৰ্ক যায়। অঁ, হ'ব দিয়ক, মই গৈ আছোঁ। শুকাই যোৱা ফুলত যৌৱনৰ বৰষুণ। এক মিনিট, ছাৰেতো এইবোৰ সকলো কথা জানে। এতিয়াতো মোক ছাৰে চব কথা ক'বই লাগিব। আগতে কথাটো বেলেগ আছিল। নমস্কাৰ দৰ্শকসকল, আপোনালোকে প্ৰথমবাৰৰ বাবে মোক মোৰ ৰুমত দেখা পাইছে। কৰ্মব্যস্ততাৰ মাজত মই মোৰ ৰুমত সোমাবলৈ চান্সেই নাপাওঁ। এয়া প্ৰথমবাৰ হ'লেও কিন্তু অন্তিমবাৰ নহয়।
দৰ্শকসকল, মই আপোনালোকৰ ওচৰত ভূত বিচাৰি অহা নাই, আপোনালোকৰ পৰা এটা সুযোগ বিচাৰিছোঁ। সুযোগ, আপোনালোকৰ জীৱন পৰিৱৰ্তন কৰাৰ সুযোগ। আপোনালোকে মোক তেজ দিয়ক, আপোনালোকক মই স্বাধীনতা দিম। জয় আই ভাৰতবৰ্ষ। এক্সকিউজ মি ছিষ্টাৰ, আপুনি যে মোৰ ৰুমত, আজিলৈকে এটা মহো মোৰ ৰুমত সোমাই পোৱা নাই। উপায় নাই, পদুম ফুল ছিঙিবলৈ হ'লেতো বোকাত নামিবই লাগিব। তাৰ মানে আপুনি মোক পদুম ফুল বুলি ক'লে? নহয়, বোকা। তেনেহ'লে ফুল কোন? ফুল হ'ল মোহন। মোহন কোন? ইয়ালৈ কিয় আহে? কেনেকৈ আহে? কেলৈ আহে? সকলোবোৰ ডিটেইলছ মোক দিব লাগিব। চাকা লাগা বুম বুম বুলি ক'লো ছিষ্টাৰ, দুবাৰা মত পুছ না। শুনা, মই লাষ্ট টাইমৰ কাৰণে সুধিছোঁ, কিন্তু মোহন কোন? চাওক ছিষ্টাৰ, আপুনি দুবাৰকৈ প্ৰটকল ভাঙিছে। নাম্বাৰ ওৱান, ন' এণ্ট্ৰিত আপুনি এণ্ট্ৰি কৰিছে, মানে মোৰ ৰুমত। নাম্বাৰ টু, আপুনি মোক পাৰ্চনেল কথা সুধিছে। কিয়? তুমি তোমাৰ ব্ৰাদাৰ হেল্প পাহৰি গলা নেকি? লগতে দিনটো আপুনি মোক এঘণ্টা সময় দিয়ক, মই আপোনাৰ ওচৰত গৈ আছোঁ। এঘণ্টা কিয়? নাই, বাফাৰিং হৈ আছে, লোড কৰিব পৰা নাই। অ'কে। এঘণ্টাৰ পাছত কি ক'ম? কি ক'ম? হৈ যাব, বুজিছ? হৈ যাব, আমাৰ অফিচ তোৰ ৰুমতে হৈ যাব। এই মালিকে এলাও নকৰিব, যিহে মানুহ কঁঠাল খাই গুটিকেইটাও পেলাই নিদিয়ে। হেই ৰহ, নিদিলে ৰুমটোকে বেলেগত শ্বিফ্ট কৰি দিম। য'ত দিনত অফিচ হ'ব, ৰাতি বেডৰুম হ'ব। এতিয়া বাকী থাকিল ৰিচিপশ্যনিষ্টজনী। তোৰ দৰে বুৰ্বক হ'লেও ভিতৰি ভিতৰি টেলেণ্টেড হ'ব লাগিব, নহ'লে মাষ্টৰবোৰেতো চেনি খাই থাকিব। চেনিটো খাব দিব নোৱাৰি। তুমি বিচৰা ধৰণৰ ছোৱালী এজনী আছে। মে আই কাম ইন ছিষ্টাৰ? আহা আহা, থেংক ইউ। এতিয়া কোৱা। প্ৰথমে আপুনি মোৰ আন এটা কথা শুনিব লাগিব। কি বা? আপুনি মহাভাৰত চাইছেনে? চাইছো। মহাভাৰতৰ ভীষ্ম কেৰেক্টাৰটোৰ বিষয়ে জানে? অঁ, মুকেশ খান্নাই কৰিছে। মোৰো অৱস্থাটো ঠিক তেনেকুৱাই। অ', তাৰমানে তুমি বিয়া নহওঁ বুলি প্ৰতিজ্ঞা কৰিছা? নহয় হে ছিষ্টাৰ, মহাভাৰতৰ ভীষ্মই যেনেকৈ ৰজাৰ ওচৰত অৰ্থাৎ ধৃতৰাষ্ট্ৰৰ ওচৰত গোলাম আছিল, মই ঠিক তেনেকৈ আন্তি দিয়া মান্থলি 6000ৰ গোলাম। বৰ্ণ কৰি টু দি পইণ্ট কথা কওক। অ'কে, ব্ৰাদাৰে আপোনাক সন্তুষ্ট কৰি ৰাখিবলৈ কৈছে। মই আপোনাক মাতে কথাই খানাই সন্তুষ্ট কৰিব পাৰোঁ, কিন্তু আন্তিৰ লগত গাদ্দাৰি কৰিব নোৱাৰোঁ। না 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 না, তই মান্থলি পোৱা 6000 ৰুপিজ যদি মই তোক দিওঁ। মই আপোনাক এটা কথা মনত পেলাই দিওঁ, মোৰ 6000টো কিন্তু ফিক্সড পে, তাৰ উপৰিও বহুত এক্সট্ৰা চাৰ্জ আছে। অল টোটেল আপোনাৰ 9000মান হয়। ঠিক আছে, তেনেহ'লে মই তোক 9000ই দিম। মইতো আপোনাক কৈছোৱে, মুৰ্গীৰ কাম কণী দিয়াহে। এতিয়া সি শাহুৱেকৰ ঘৰতে থাকক বা বোৱাৰীৰ ঘৰতে থাকক, কণীটো দিবই। মই কাৰ ঘৰত থাকিম সেইটো মই ডিচাইড কৰিব নোৱাৰোঁ। মুৰ্গীয়ে য'তেই দানা পাব তাতেই থাকিব। গুড, এতিয়া জানো নহয় বুবু কি হ'ব? শুনক ছিষ্টাৰ, মই কিন্তু মুখৰ কথাত বিশ্বাস নকৰোঁ, কাগজে কলমে হ'লেহে মই আপোনাৰ প্ৰশ্ন উত্তৰ দিম। আজি ৰাতিলৈ হৈ যাব, তই চিন্তা নকৰিবি। থেংক ইউ। দেখিলি নহয় বুবু, বুঢ়ী এতিয়া অকলশৰীয়া হৈ গ'ল। এতিয়া বুঢ়ীৰ মোৰ আগত চাৰেণ্ডাৰ কৰাৰ বাহিৰে একো উপায় নাই। ইহঁত দুটা ক'লৈ গ'ল? নাজানো, ডিনাৰ ৰেডি হোৱাৰ পিছত মই চবকে ইনফৰ্ম কৰিয়ে দিওঁ। নহয় অ, ঘৰতে আছে যেন পাওঁ, ভাত খাবলৈ অহা নাই যে। মানুহ, তুমি এইবোৰ কি কৈ আছা? ছাৰৰ পইচা আমি কিয় দিব লাগে? কিয় দিব নালাগে? আৰে মই কিয় দিম? আগৰ কথা বেলেগ আছিল, কিন্তু এতিয়া তুমি পুৰা 2 লাখ টকাৰ মালিক, মানে তোমাৰ একাউণ্টত 2 লাখ টকা জমা আছে। আহা মানুহ, পুৰা 2 লাখ টকা নাই,
অলপ কম আছে। এইকেইদিন বিজনেসৰ কামত খৰচ হৈছে নহয়। এতিয়া তোমাৰ হাতত ক্যাপিটেলো আছে, অহা মাহৰ পৰা ইনকামো হ'ব। 9000 টকাহে দিব লাগে ছাৰক, গতিকে এতিয়াৰ পৰা আমি দিম। 9000 টকা? 6000 হে আছিল। তাৰ কিছুমান এক্সট্ৰা এলাউন্সেছ আছে, তাৰ হিচাপৰ বহীত লিখা আছে। অ' মানুহ, হলেও 9000 টকা অলপ বেছি হৈছে নেকি? মই সেইবোৰ একো নাছিল, আমি তাক 9000 টকা দিম। খাটাং বোলা, এতিয়া আমি আনুষ্ঠানিকভাৱে ঘোষণা কৰোঁ। বোলা অ' মানুহ, এতিয়া নালাগে নেকি? ৰাতিপুৱা কম। এতিয়াই লাগিব, বোলা, মই একো নাজানো। এই নালাগে, পাছত কমে। 9000 ইয়াৰ অৱস্থাত একেবাৰে বাপেকৰ নিচিনা হ'ব যেন পাইছো। কি হ'ল? একো হোৱা নাই। একো হোৱা নাই যদি নবহা কিয়? অঁ, বহিছো। ভাজিত ইমান কম তেল দিছনে? এইবোৰ ভাজি হ'লনে? ভাজি কাক বোলে? কাইলৈৰ পৰা শাক পাচলিবোৰ তেলতে ডুবাই দিম। কি হ'ল, তই উঠা বহা কৰি আছ যে? অ' বুজিছো, জেনেটিক বেমাৰ। তই এটা কাম কৰ, হোমিঅ'পেথিক। কি হৈছে তোমাৰ? নাই, একো হোৱা নাই। একো হোৱা নাই যদি নবহা কিয়? অঁ, বহিছো বহিছো। নবহিবি, বহিলে ফাটি যাব। কি ফাটি যাব? বোৱাৰী, তুমি কাইলৈ ইয়াক চৌধুৰী হোমিঅ'ৰ তাত লৈ যাবা। এই সৰু এপালি দৰৱ দিব, চব ঠিক হৈ যাব। হে দেউতা, কি কথা পাতি থাকা হে? চোৱা মন সদায় পুলিচ পুলিচ। কিনো খোৱাৰ সময়ত দুইটা বাপেক পিতে কথা পাতি থাকে? নহয় মানে, মই কথা এটা ক'ব খুজিছো। তুমি কিবা ঘোষণা কৰিম বুলি কৈছিলা নহয়, নোকোৱা কিয়? অঁ দেউতা, কথা নহয় ঘোষণা। মই ইমান ডাঙৰ হ'লো, আজিলৈকে ঘৰ চলোৱাত তোমালোকক মই এটকাও সহায় কৰা নাই। মানে মোৰ অৱস্থা একেবাৰে চন্দ্ৰৰ দৰে আছিল, নিজৰ পোহৰে নাই, অনবৰত সূৰ্যৰ পোহৰতে জিলিকি থাকোঁ। আৰু সেই সূৰ্যটো তুমি দেউতা। স্মাৰ্টফোন লোৱাৰ পৰা মোৰ জীৱনটো ইমান সলনি হৈ যাব বুলি মই ভবাই নাছিলোঁ। কিন্তু এতিয়া অলপ অলপ মোৰ নিজা পোহৰ হ'ব ধৰিছে, মোৰ নিজা বিজনেছ আৰম্ভ কৰিছোঁ। চ' সেইটো কাৰণে মই আজি ঘোষণা কৰিছোঁ যে মোৰ প্ৰথম বৰঙণি হিচাপে ছাৰৰ নামত হোৱা সমস্ত খৰচ মই বহন কৰিম। ছাৰ, তই শ্ৰমদান দে, মই তোক শ্ৰমৰ মূল্য দিম। ৱাহ ৱাহ ৱাহ। হে ভগৱান কৃষ্ণ, তুমিতো পৃথিৱীৰ শ্ৰেষ্ঠ পলিটিচিয়ান। তুমি হাজাৰ হাজাৰ বছৰ আগতে যিবোৰ চাল খেলিছিলা, আজিলৈকে কোনেও সেই চালৰ ওচৰেই চাপিব পৰা নাই। সেইকাৰণে তুমি মোৰ ফেভাৰেট ভগৱান কৃষ্ণ। কাইলৈৰ পৰা মোৰ মালিক চেঞ্জ হ'ব। বহুত ঘৰ সলালোঁ, একেখন ঘৰতে মালিক সলনি হোৱা এয়াই ফাৰ্ষ্ট। সকলো কৃষ্ণৰেই লীলা। মোক চতুৰ ৰাজনীতিবিদ বনোৱাৰ এটা প্লেনিং চলিছে। মইতো মুৰ্গীহে, যিয়ে দানা দিয়ে তাকেই কণী দিওঁ, আৰু সেই কণীৰে অমলেট বনাই পচ বনাই সিহঁতৰহে কথা। গুড নাইট।